সকল প্রমাণিত যাতে লড়া ছোৱালী হয় শাপ নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে অপরাধনামা মহানগরীত বাহৰ পাতি আছে কুখ্যাত সাইবার অপরাধিয়ে আৰু গুৱাহাটীত এসপ্তাহতে 2 কোটি টকা লুটপাট কৰিছে সাইবার অপরাধিয়ে 2 কোটি টকাৰ লুট কৰিছে এই অপরাধী চক্ৰয় দুই অপরাধী গ্ৰেপ্তাৰৰ পিছতে পোহৰ লৈ আহিছে বিস্ফোৰক কথা ধৃত পহতাখিলৰ পাপু দাস আৰু খুনাপুৰৰ নিজা মালিক ইন্টাৰনেটৰ সহায়ত ইন্টাৰনেট ব্যৱহাৰ কৰি বিভিন্ন সাইট ব্যৱহাৰ কৰি পদ্ধতি ব্যৱহাৰ কৰি প্ৰবঞ্চনাৰ জাল মেলি লুটিছে এই 2 কোটি টকা এই দুজনে কিন্তু প্ৰশ্ন হৈছে দুজনেই নে সাধারণ লোকৰ বেংক একাউণ্টৰ পৰা লুটিছিল কোটি কোটি টকা ভুয়া ফোন কল আৰু মেছেজেৰে টার্গেট কৰি লৈছিল ভুক্তভোগী এটা কারেন্ট একাউণ্টত জমা কৰিছিল 2 কোটি টকা এজন ব্যৱহাৰ একাউণ্ট ব্যৱহাৰ কৰিছিল এই দুই অপৰাধীয়ে 25 লাখৰ বিনিময়ত ভাড়াত লৈছিল বেংক একাউণ্টটো আৰু এসপ্তাহৰ ভিতৰত কথা দিছিল 25 লাখ টকা আদায়ৰ অভিযুক্ত ব্যৱহাৰজনকো মাৰাথন জেৰা কৰিছে এতিয়া আৰক্ষীয়ে ব্যৱহাৰজনে তদন্তত সহযোগ কৰিছে অৱশ্যে সাইবাৰ আৰক্ষীক আৰু ঘটনাত এটা বৃহৎ চক্ৰ জড়িত হৈ থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে সাইবাৰ আৰক্ষীয়ে কিছু তথ্য লাভ কৰিছে যে কিমান হয়তো এই বৃহৎ চক্ৰ ইয়াত জড়িত হৈ থাকিব পাৰে দুজন যিহেতু জালত পৰিছে এজন হৈছে গুৱাহাটীৰ ফটাখিলৰ পাপু দাস আৰু আনজন খুনাপুৰৰ নিজা মালিক এতিয়া সম্পূৰ্ণকৈ এই চক্ৰটো উৎখাত কৰিব পাৰিবনে কিন্তু কেনেকৈ নতুন কৌশল অৱলম্বন কৰি এটা বিশেষ বেংক একাউণ্ট এটা ব্যৱহাৰ কৰি কোটি কোটি টকা লুণ্ঠন কৰিছিলে লুটিছিলে এই অপৰাধী চক্ৰটোৱে সেয়াও আচলতে আৰক্ষীৰ বাবে এজন চকু কপালত তোলা ঘটনা এটা আৰু এই মুহূৰ্তত আমি অতিৰিক্ত বিৰিঞ্চি ডেকাৰ সৈতে নিউজ ৰুমৰ পৰা সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি অত্যন্ত আচলতে চিন্তাৰ বিষয় এটা যে চাইবাৰ অপৰাধী চক্ৰই কেনেকৈ কিবা বেলেগ এটা একাউণ্ট ব্যৱহাৰ কৰি কিমানক টাৰ্গেট কৰি লৈছে আৰু কেনেকৈ তাত এটা কাৰেণ্ট একাউণ্টত টকাখিনি জমা কৰিছে 2 কোটি টকা লুটিছে নিশ্চয় গীতাশ্ৰী যে এইটো এটা অতি আচলতে চিন্তনীয় বিষয় যে আমি দেখা পোৱা গৈছে শেহতীয়াকৈ মহানগৰীৰ যিসমূহ প্ৰতিখন থানাতে চাইবাৰ অপৰাধৰ যিসমূহ গোচৰ আচলতে ৰুজু হৈছে সেই সকলোখিনি আচলতে হয় কোনোবাই কাৰোবাক প্ৰতাৰণা কৰিছে কোনোবাই কাৰোবাৰ পৰা হেক কৰিছে তেনেধৰণৰ বহু গোচৰ আচলতে ৰুজু হৈছে আৰু এই গোচৰটো যি ক্ৰাইম ব্ৰাঞ্চৰ যি চাইবাৰ চেল আছে চাইবাৰ চেলত আচলতে ৰুজু হৈছিল আৰু সমগ্ৰ বিষয়টো যি পাপু দাস আৰু নিজাম আলী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে তেওঁলোকক তেওঁ যি ধৰণৰ গতিবিধি আচলতে লক্ষ্য কৰি আছিল চাইবাৰ চেলৰ পৰৱৰ্তী সময়ত যেতিয়া গম পালে যে যিগৰাকী ব্যৱসায়ী ইতিমধ্যে তেওঁকো সোধা পোছা কৰি থকা হৈছে ক্ৰাইম ব্ৰাঞ্চত যে সেই ব্যৱসায়ীগৰাকী যিটো কাৰেণ্ট একাউণ্ট সেই একাউণ্টটো আচলতে তেওঁলোকে ভাড়ালৈ লৈছিল আৰু এটা সপ্তাহত তেওঁলোকে যিসমূহ আচলতে লোকৰ পৰা তেওঁলোকে আচলতে টকাসমূহ লুটিছিল সেয়া কাৰোবাক ফোন কৰি পেলাই হওক কাৰোবাৰ পৰা অ' টি পি লৈ হওক বা কাৰোবাক কিবা বস্তু বিক্ৰী কৰি বিভিন্ন ধৰণে যাক যেনেকৈ পাইছে তেনেধৰণে আচলতে মহানগৰীৰ বিভিন্ন লোকক ঠগিছে আৰু সেই টকাসমূহ তেওঁলোকৰ হাতত যেতিয়া আহিছিল সেই টকাসমূহ একগোট কৰি থবৰ বাবে প্ৰায় 2 কোটি টকা সেই ব্যৱসায়ীজনক 25 লাখ টকা দিম বুলি তেওঁলোকৰ এটা ডিল হৈছিল আৰু সেই একাউণ্টটো ভাড়ালৈ লৈছিল একাউণ্ট ভাড়ালৈ লোৱা তেনেকুৱা কিবা ব্যৱস্থা থাকে নেকি নে তেওঁলোকৰ নিজৰ মাজত বুজা বুজি কৰি লৈ তেওঁলোকে সেই একাউণ্টটো লৈছে আৰু তাৰপিছত তাৰ পৰা লেনদেন আৰম্ভ কৰি 1 কোটি টকা লুণ্ঠন কৰিছে ব্যৱসায়ীজনে কি কয় ব্যৱসায়ীজনে আৰু কি কিমান সহযোগ কৰিছে নিশ্চয়কৈ গীতাশ্ৰী আচলতে দেখা পোৱা গৈছে যিকোনো এজন ব্যক্তিৰ যেতিয়া একাউণ্টত হঠাৎ এনেধৰণে 1 কোটি টকা যেতিয়া সোমাব তেতিয়া যিহেতু বহুখিনি আচলতে তাত নিৰীক্ষণ কৰি থকা হয় গতিকে সেই যুৱক দুজনৰ যি একাউণ্ট আছিল সেই একাউণ্টত তেওঁলোকক কোনোবাই আছে নিৰীক্ষণ কৰিব আৰক্ষীৰ জালত প্ৰথমতে আচলতে আৰক্ষীৰ জালত পৰিম বুলি তেওঁলোকে প্ৰথমে ভয় খাইছে আৰু সেই ব্যৱসায়ীজন আচলতে তেওঁ সপ্তাহত প্ৰায় 2 কোটি টকাৰ বিজনেছ কৰে আৰু 2 কোটি টকাৰ তেওঁৰ আদান প্ৰদান হয় সেই কথাটো তেওঁলোকে আচলতে জানিছিল আৰু সেই ব্যৱসায়ীজনক তেওঁলোকে লোভ দেখুৱাইছিল যে 25 লাখ টকা আপোনাক দিয়া হ'ব বিনিময়ত তেওঁৰ একাউণ্টত সেই 2 কোটি টকাটো জমা হ'ব গতিকে সেই ব্যৱসায়ীজনে আচলতে প্ৰথম অৱস্থাত সেই 25 লাখ টকাৰ লোভত পৰি তেওঁৰ বেংকৰ সকলোখিনি নথি পত্ৰ দি দিয়া হৈছিল আৰু সেই টকাটো তাত জমা কৰা হৈছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া এই পাপু দাস আৰু নিজাম আলী যেতিয়া আৰক্ষী জালত পৰিছে তেতিয়া সেই ব্যৱসায়ীজনে কিন্তু এই মুহূৰ্তত ক্ৰাইম ব্ৰাঞ্চক সকলোখিনি সহজে কেনেধৰণে তেওঁলোকে তেওঁৰ পৰা ভাড়া লৈ লৈছিল কেতিয়া টকাসমূহ তাত জমা হৈছিল সকলোখিনি তথ্য তেওঁ দিছে যিহেতু তেওঁ ভাবি চালে আচলতে ভাড়ালৈ লৈ এই দুটা পক্ষৰ মাজত এজন ব্যৱসায়ীজনে ভাড়ালৈও দিছিলে হয়তো টকাৰ তেওঁক লোভ দেখুওৱা হৈছিল তেওঁ সেই নিজৰ একাউণ্টটো সাধাৰণতে তেনেকৈ বেংকে হয়তো নিদিয়ে যে কাৰোবাৰ একাউণ্ট কোনোবা আন ব্যৱহাৰ কৰিব আৰু কেনেকৈ ব্যৱহাৰ কৰিব যিহেতু ভাড়ালৈ দিয়া কথা ইয়াত পোহৰ লৈ আহিছে আৰু এই আনটো পক্ষ অৰ্থাৎ এই অপৰাধী চক্ৰটোৱে তেওঁৰ জৰিয়তে এই গোটেই লুটপাটখিনি কৰিছিলে এই চক্ৰটো কিমান ডাঙৰ হ'ব পাৰে লগতে সেইখিনি কথাও জানিম
নিশ্চয় গীতাশ্রী, যে সেই কথাটো ইতিমধ্যে আজিও যিহেতু দিনৰ ভাগত দুই অভিযুক্তক যিহেতু সোধা পোছা কৰি থকা আছে, আৰু আৰক্ষী ক্ৰাইম ব্ৰাঞ্চৰ পৰা এটা কথা কৈছে যে কেৱল যে এই দুজনেই আছে তেনে নহয়, মহানগৰীৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ চাইবাৰ অপৰাধী এই মুহূৰ্তত পিয়াপি দি আছে, আৰু এইটো এটা ডাঙৰ গেং, ডাঙৰ এটা নেক্সাছ। তেওঁলোকে একাংশই আচলতে বহু মানুহক, কোনো লোকে এনেধৰণৰ যে চাইবাৰ অপৰাধ হ'ব পাৰে আচলতে গম নাপায়, সেইসকল লোকৰ আৰু কিছুমান লোকৰ বেংকত অলপ পইচা থাকে, সেই বেংকৰ একাউণ্টৰ লগত সেই লোকজনৰ কিছু সম্পৰ্ক থাকে, আৰু যেতিয়া সেইসমূহ যে কাৰোবাৰ 7,000 টকা আছে, কাৰোবাৰ 10,000 টকা আছে, তেনেধৰণৰ কিছুমান একাউণ্ট আচলতে তেওঁলোকে টাৰ্গেট কৰে, আৰু টাৰ্গেট কৰি তেওঁলোকৰ পৰা অ'টিপি বিচাৰে বা সেই টকাখিনি আমি আৰু দুগুণ কৰি দিম বা এনেধৰণৰ কিছুমান প্ৰলোভন দেখুৱাই একাংশ লোকক সেই পইচাটো তেওঁলোকক সকলোখিনি বেংকৰ তথ্য পাতি দি দিয়ে, আৰু পৰৱৰ্তী সময়ত সেই টকাখিনি তেওঁলোকৰ একাউণ্টলৈ আচলতে ট্ৰেঞ্চফাৰ হৈ যায়। এই যিটো একাউণ্ট, এই ব্যৱসায়ীজনৰ যিটো একাউণ্ট ব্যৱহাৰ কৰা হৈছিলে, সেই একাউণ্টটো কেনেকৈ জমা, তাত টকা জমা কৰিবলৈ ব্যৱহাৰ কৰা হৈছিলে, কি পদ্ধতিৰে ব্যৱহাৰ কৰিছিলে, নতুন কৌশল আচলতে পোহৰলৈ আহিছে চাইবাৰ অপৰাধীৰ, আৰু লগতে জানিম যে এই চক্ৰটোৱে কেনেকুৱা ধৰণে টাৰ্গেটবোৰ বাছি লয়, কোনোবা বিশেষ ব্যৱসায়ীসকলক বাছি লৈছে বা এই চক্ৰটোৱে আন কোনো বিশেষ লোকসকলক বাছি লৈছে, কেনেকৈ তেওঁলোকে সেই টাৰ্গেটসমূহ বাছি লৈছে? নিশ্চয়কৈ, আচলতে এই যি দুই চাইবাৰ অপৰাধী জালত পৰিছে তেওঁলোকৰ বিভিন্ন ধৰণৰ বিভিন্ন একাউণ্টত আচলতে তেওঁলোকে যিসকল লোকক প্ৰতাৰণা কৰিছে, যিসকল লোকক চাইবাৰ হেক কৰি তেওঁলোকৰ পৰা যিসমূহ তেওঁলোকৰ টকা আচলতে খাচতীয়া ধন তেওঁলোকৰ একাউণ্টত, সেই টকাখিনি যেতিয়া তেওঁলোকে একগোট হ'ল, একগোট হোৱাৰ পিছত যেতিয়া সেই টকাখিনি যেতিয়া এটা নিৰ্দিষ্ট স্থানত জমা কৰিব লাগে, তেতিয়াই আচলতে শৰণাপন্ন হ'ল সেই ব্যৱসায়ীজনক 25,00,000 টকা লোভ দেখাই দিয়া হ'ল, আৰু ব্যৱসায়ীজনৰ যিহেতু একাউণ্ট তেনেধৰণৰ কোটি কোটি টকাৰ ট্ৰেঞ্জেকশ্যন হয়, আৰু সেই টকাটো সেই ব্যৱসায়ীজন হাতত আচলতে উঠাই দিয়া হৈছিল, আৰু তেওঁ সেইসমূহ টকা জমা দিছিল সেই নিৰ্দিষ্ট একাউণ্টটোত। আৰু দেখা পোৱা গৈছে মহানগৰীৰ চাইবাৰ যি চেল আছে, চাইবাৰ চেলে বিভিন্ন সময়ত সেই চাইবাৰ অপৰাধৰ বিভিন্ন গোচৰ যেতিয়া তেওঁলোকে তদন্ত কৰি থাকোঁতে এই লিংকটো আচলতে পাইছে যে তেনেধৰণৰ এটা চক্ৰই বিভিন্ন লোকক আচলতে প্ৰতাৰণা কৰি আহিছে, তেওঁলোকৰ পৰা অ'টিপি বিচাৰিয়েই হওক বা কিবা সামগ্ৰী বিক্ৰী কৰিম বুলি বা তেনেধৰণৰ বিভিন্ন তেওঁলোকক পইচা দুগুণ কৰি দিয়াৰ নামত বিভিন্ন ধৰণে যাক যেনেদৰে পাৰে তেনেধৰণে আচলতে প্ৰবঞ্চনা কৰিছে, আৰু কৰি প্ৰায় এসপ্তাহৰ ভিতৰত 2 কোটি টকা তেওঁলোকে কালেকশ্যন কৰিছে। এসপ্তাহৰ ভিতৰত 2 কোটি টকা, সেয়া কম পৰিমাণৰ টকা নহয়, সেয়া বৃহৎ পৰিমাণৰ ধন এটা, আৰু এটা বিশেষ কোনো ব্যক্তিৰ একাউণ্ট ব্যৱহাৰ কৰি এই ধৰণৰ গোটেই ধনৰ ট্ৰানজেকশ্যন কৰিছে, ধন লুট কৰিছে এই অপৰাধী চক্ৰত। আপুনি কোৱাৰ ধৰণে বা অনুমান আমি কৰাৰ ধৰণে বহুত ডাঙৰ হয়তো হ'ব পাৰে, আৰক্ষীয়ে দুজনক ধৰিছে ঠিকেই, কিন্তু এতিয়া তদন্তৰ আওতাত এই বিশেষ ব্যৱসায়ীজনো আহিব নেকি, কিয়নো তেওঁৰ একাউণ্টটোৱে ব্যৱহাৰ কৰা হৈছিলে আৰু তেওঁ হয়তো টকা পাব বুলিয়েই একাউণ্টটো ব্যৱহাৰ কৰিবলৈ দিছিলে, তেনেকুৱা ধৰণৰ কথাও নিশ্চিত ৰূপত ইয়াত আহি পৰিব নে নাহে? নিশ্চয়কৈ, ব্যৱসায়ীজনক ইতিমধ্যে আচলতে ব্যৱসায়ীজনে গোটেই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত তেওঁ সহযোগিতা কৰিছে বা সাক্ষী হিচাপে তেওঁ যিহেতু আছে, দেখা পোৱা গৈছে সেই ব্যৱসায়ীজনক কালি দিনটো তেওঁক দীৰ্ঘ সময় জেৰা কৰিছে, তেওঁক ঘৰলৈ যাবলৈ দিয়া হৈছে, কিন্তু যেতিয়াই ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলক যেতিয়াই তেওঁক প্ৰয়োজন হ'ব, যেতিয়াই তেওঁ আৰক্ষী তেওঁ আদালতত যেতিয়া যাব, যি তেওঁ যিহেতু ভাষ্য ৰাখিব লাগিব যে কেনেধৰণে তেওঁলোকে ফলছত পেলাইছিল, কিমান টকা দিয়াৰ কথা চুক্তি হৈছিল, সেই টকাখিনি তেওঁৰ হাতত কোনে দিছিল, সেই সকলোখিনি কথা যেতিয়া তেওঁ ইতিমধ্যে তেওঁ জবানবন্দী হিচাপে দিছে, সকলোখিনি কথা যেতিয়া তেওঁ কোৰ্টত আকৌ যাব লাগিব বা তদন্তৰ খাতিৰত যে তেওঁৰ লগত আৰু কি ধৰণৰ মোবাইল কানেকশ্যন হৈছিল, সেই সকলোখিনি তদন্তৰ যেতিয়াই বিচাৰে ক্ৰাইম ব্ৰাঞ্চে তেতিয়াই তেওঁ আচলতে হাজিৰ হ'ব লাগিব, কিন্তু এই মুহূৰ্তলৈকে কিন্তু ব্যৱসায়ীজনক গ্ৰেপ্তাৰ কৰা নাই, কিয়নো তেওঁ সকলোখিনি তেওঁ যি তদন্ত চলি আছে সেই তদন্ত সহযোগিতা কৰিছে। কিন্তু বৰ চিন্তনীয় বিষয় এটা যে এগৰাকী ব্যৱসায়ী এটা একাউণ্ট ব্যৱহাৰ কৰি এসপ্তাহৰ ভিতৰত 2 কোটি টকা হৰলুকিৰে গোটেই ধন ট্ৰানজেকশ্যন কৰিছে আৰু চাইবাৰ অপৰাধী চক্ৰটোৱে এইধৰণে 2 কোটি টকা লুটিছে। বীৰেণজী, বিদায় লৈছোঁ আপোনাৰ পৰা, কিন্তু হয়তো প্ৰশ্ন আহিব পাৰে যে এই চাইবাৰ অপৰাধী চক্ৰটো কিমান ডাঙৰ, স্বাভাৱিকতে সেই দুজনেই নহয়, হয়তো আৰু তাত জড়িত হৈ থাকিব পাৰে, ক'ৰবাত বহিৰাজ্যৰো চাইবাৰ অপৰাধী চক্ৰৰ সৈতে লিংক আছে নেকি, এইবোৰ কথা হয়তো লাহে লাহে ওলাব, কিন্তু আৰক্ষীয়ে জোৰদাৰ গতিত তদন্ত চলাই আগবঢ়াই নিলে হয়তো বহু লোক ৰক্ষা পৰিব এনেকুৱা প্ৰবঞ্চক চক্ৰৰ পৰা, জালত পৰাৰ পৰা। কলিয়াবৰ শিৱস্থানত শিৱ মন্দিৰত ধাৰাবাহিক চুৰি হৈ আছে। একেটা মন্দিৰতে দুদিনত দুবাৰকৈ সংঘটিত হৈছে চুৰিৰ দৰে ঘটনা। দিনত ভক্তৰ ৰূপত অহা চুৰে নিশা মন্দিৰত সোমাই চলাইছে লুটপাত। CCTVয়ে ধৰি ৰাখিছে মন্দিৰত চুৰি কৰা সমগ্ৰ গোটেই দৃশ্যখিনি। শুকুৰবাৰে নিশা মন্দিৰৰ 4টা টিলিঙাসহ আন সামগ্ৰী চুৰি কৰি নিছিলে চোৰৰ এই দলটোৱে, আৰু শনিবাৰে দিনৰ ভাগত দিনত মন্দিৰ দৰ্শন কৰিছিল বাইকত অহা চুৰে। তাৰপিছতে নিশা পুনৰ চোৰৰ দলটোৱে লুটপাত চলাইছিল শিৱস্থান শিৱ মন্দিৰত। পুৱতি নিশা প্ৰায় 3 বজাত মন্দিৰত প্ৰৱেশ কৰি এই চুৰি কৰিছিলে।
সকলো ডাঙর টিলিঙা আমি দেখাইছো কেনেকৈ সেই মন্দিরৰ টিলিঙা সমূহ খুলিছে আৰু তাৰ পিছত সুৰে লৈ উঠা হৈছে দুটা নিখা শিৱস্থান মন্দিরৰ পৰা প্ৰায় 60,000 টকা মূল্যৰ টিলিঙা চুৰি কৰি নিছে সুৰৰ দলটোৱে সম্প্ৰতি মন্দিরৰ সিসিটিভি ফুটেজ সংগ্ৰহ কৰিছে যেতিয়া আৰক্ষীয়ে শিৱস্থান আৰক্ষীয়ে আৰম্ভ কৰিছে চুৰি কাণ্ডৰ তদন্ত সিসিটিভি ধৰা পৰা লোকৰ মুখমণ্ডল চাইতে আৰক্ষীয়ে ধৰিব পাৰিবনে আসলতে এই অঞ্চলবাসীৰ মাজত হেয়া ডাঙৰ প্ৰশ্ন যে হুনকালে আসলতে কিমান হুনকালে সুৰ ধৰিবলৈ পাৰে আৰক্ষীয়ে রেমোট পুনপটিয়া কয় আমি সংযুক্ত হয়েছো আমার কলিয়াবর সাংবাদিক দিবাকর দাসর হইতে দিবাকর এটা দিনও নহয় দুটা দিনত একে ধরনের চুরিকাণ্ড সংঘটিত করেছে বারম্বার আহিছে প্রায় 60,000 মান টাকার টিলিঙা চুর করে নিছে কিন্তু আটাইতকৈ ডাঙর কথাটো হয়েছে যে মুখমণ্ডল ধরা পড়েছে সিসিটিভি নিশ্চয়কৈ গীতাশ্রী দুটা দিনত দুবারকৈ চুরিকাণ্ড সংঘটিছে আর যে শিবস্থান শিবমন্দিরের যে মূল্যবান টিলিঙা পিতলর টিলিঙা দুটা দিনত চুরি করে নিছে আর শুকুরবারে প্রথমটো নিশা চুরি করেছিল তারপর শনিবারে দিনত আহি সেই মন্দিরের নিরীক্ষণ করেছে চুরর দল দলটোয়ে ভক্তর রূপত আহিছিল আর এই দৃশ্য চিনাক্ত করেছে মন্দিরের পূজারী আর কালি যে পুয়তি নিশা দেওবারে পুয়তি নিশা বা তিনিমান বজাত পুনের সেই মন্দির বাকি থাকা টিলিঙাকিটাও কিন্তু চুরর দলে লুটি নিছে মন্দিরের দানপাত্র ধনও নিছে অন্যান্য সামগ্রীও নিয়া বলে ইতিমধ্যে মন্তব্য করেছে মন্দিরের পূজারী তথা পরিচালনা কমিটির মানুষে আর আজি পুয়া আরক্ষী সেই স্থান উপস্থিত মন্দির তদন্ত অনুসন্ধান চলাইছে সিসিটিভি ফুটেজ সংগ্রহ করেছে আর সেই চুরর মুখ মণ্ডল কেনেদরে চিনাক্ত করে বা আটক করব পারে না নাই গ্রেপ্তার করব পারে না সেয়া অবশ্যই পরবর্তী সময়তে গম পাওয়া যাব কিন্তু এই মুহূর্তে আরক্ষী তদন্ত অব্যাহত রাখিছে আর দুটা দিন কেটা চুর চুর কেটা কিমান ডাঙর গ্যাং যে মন্দিরের যে সিসিটিভি ফুটেজত দেখিছে যে বাইকত দুজন চুর আহিছে এজন মন্দিরের গেটত রয়ে আছে আর এজনে গৈ মন্দিরের ভিতর সেই টিলিঙাক কাটি নিছে বিভিন্ন সামগ্রী আর সিসিটিভি ক্যামেরাত সকল দৃশ্য কিন্তু আবদ্ধ হয়েছে আর এটা আরক্ষী সেই দৃশ্য সংগ্রহ করেছে আর এটা আরক্ষীয়ে কেনেদরে তদন্ত করে বা সেই চুরক কেনেদরে করায়ত্ত করব পারিবনে না সেয়া কিন্তু পরবর্তী সময়তে জানিব পরা হব গীতাশ্রী নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন করেছো আমাকে এখানে আপডেট আপনি জানালে এটা কিমান সোনকালে চুরক ধরে আরক্ষীয়ে সেয়াও একটা প্রশ্ন কিন্তু কিছু দৃশ্যাংশ মুখত যদিও বা কাপড় বান্ধিছে কিন্তু কিছু দৃশ্যাংশ আসলে কাপড়ে কানি সতি ধরা যেহেতু পড়ছে সিসিটিভি আবদ্ধ করে রাখিছে দৃশ্যাংশ স্বাভাবিকতে স্থানীয় লোকর প্রশ্ন যে সোনকালে এই চুরর গ্যাংক উৎখাত করক আরক্ষীয়ে তিনটাকে ঘাঁটি চুরে চুর করে লই যায় একে চুরে আক পাছদিনাখনও রাতে একে সময়তে আহি আকো একটা ডাঙর ঘাঁটি আছে সেই ঘাঁটিটুকু রাতে চুরে আমার শিবস্থান শিব মন্দির মানে কমিটিখনক বাবায় আমার গম পালে কালি দিনের ভাগতে আমাক জনালে সকলকে সকলকে জনার পিছত আমি আহিলো আহি সিসি ক্যামেরাটো চালু প্রথমতে ক্যামেরা মনিটরটো চালু চাই দেখিলো দিনের যেটা রাতে হেখানে চুরি কার্যখানি করে থাকা সময় বাবায় যেটা দেখিলে বাবায় কলে বোলে হয় এই মানুষজন দিনের ভাগতো আসছিলগে আমি দিনের ফুটেজবিল চালু দিনত আহিছিলে এটামান বজাত আহিছিলে আহি পেলায় দিনের ভাগতে আহি তেতিয়া ধুনিয়াকে আহিছে স্যান্ডেল টেন খুলি করে আহিছে আহি পেলায় সোমালে সোমাই দিনের ভাগতে চাই চিতি গৈছে গোটে মানে টিলিঙাকিটা গোটেকিটা চাই গৈছে চাই পেলায় গোলগে যালেকে ফুটেজত দেখিছো দেখার পিছন রাতির ভাগত আহিছে আপনার তিনটা বারো মানত আহিছে বাইক এখনত আহিছিলে ক্যামেরাত দেখিছো বাইকখন বাটর রয়ে আছে এজন আর এজন সোমাই আহিছে সোমাই আহি পেলা আপনার টিলিঙা প্রথমতে সরু টিলিঙা দুটা খুলিলে খোলার পিছত ডাঙর টিলিঙাটো খুলিলে খুলি পেলায় সেইদিনা এটা টিলিঙা থাকি গলগে চারিটা টিলিঙা সেইদিনা নিলে আর এটা টিলিঙা খুলিবলে চেষ্টা করে থাকতে সাকে টাইমে নহলে প্রথম দিনা গুছি গলগে পিছদিনা আমি কালি আহি পেলায় চালো এটা টিলিঙা আছে মন্দিরত তারপর কালি আহি পেলায় দিনের ভাগতে রাতির ভাগলে আহি পেলায় সেই এটা টিলিঙা যোনটো আছিল সেইটো আহি পেলায় কাটার লৈ আহিছে ভিডিওটো দেখিছো কাটারটোয়ে কাটি পেলায় লৈ গুছি গৈছে এইটো মাইথান স্টিল নহয় ও ওচৰ সুবুৰিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল কারেক্ট সত্যময়ের হইতে নিউজ 18 বিশেষ চাপৰ
জব্দ করা হয়েছে প্রায় 2 কোটি জাল নোট। 2 কোটিৰ জাল নোটৰ সৈতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধীৰঘাটৰ শাহিনুৰ ইছলাম নামৰ এজনক। নিশা চাপৰৰ বৰখোলাত আৰক্ষীয়ে অভিযান চলাই এই জাল নোটখিনিৰ সৈতে হাতেলোতে কৰাত কৰিছে শাহিনুৰক। 7 লাখ টকাত 2 কোটিৰ জাল নোটখিনি বিক্ৰী কৰাৰ পৰিকল্পনা ৰচিছিল শাহিনুৰ ইছলামে। জাল নোট সহ শাহিনুৰক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে এতিয়া তদন্ত। নামনি অসমৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ গ্ৰাম্য আৰু চৰাঞ্চলত বৰ্তমান জাল নোটৰ পয়োভৰ। একাংশ দুষ্ট চক্ৰই জাল নোটৰ জৰিয়তে লুণ্ঠন চলাই গৈছে সাধাৰণজনক। বিভিন্ন সময়ত বিভিন্ন প্ৰলোভন দি সহজ সৰল লোকসকলক তন্ত্ৰ মন্ত্ৰ দেখুৱাই এনে নকল টকাৰ জৰিয়তে লুণ্ঠন কৰাৰ অভিযোগ। দীৰ্ঘদিনৰ পৰা ধৃত শাহিনুৰ ইছলামে তন্ত্ৰ মন্ত্ৰৰ সহযোগ লৈছিলে বুলি কোৱা হৈছে আৰু জাল নোটৰ জৰিয়তে নিজৰ ৰমৰমীয়া ব্যৱসায় চলাই গৈছিল। অৱশেষত হাতেলোতে পৰিল কিন্তু ধৰা। শনিবাৰে নিশা অৱশ্যে চাপৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দীপজ্যোতি ইংটি আৰু চাপৰ চক্ৰ আৰক্ষী বিষয়াৰ নেতৃত্বত এটা অভিযান চলিছিল। সেই অভিযানত জাল নোটৰ সৈতে ধৰা পৰিল, জালত পৰিল কুখ্যাত শাহিনুৰ ইছলাম। এইটো জেগাটোৰ নাম আছে বৰগোলা, কিন্তু আমাৰ চাপৰ থানাৰ আমাৰ অ'চি ছাৰ আহিছে, আমাৰ আই চি আহিছে, আমাৰ অ'চি আই ছাৰ আহিছে, আহি কিনে আমাৰ এই জেগাত 2 নম্বৰ টকাটো উদ্ধাৰ কৰিল। আৰু ল'ৰাটোৰ নাম আছিল শাহিনুৰ দীৰ্ঘাট শাহিনুৰ ইছলাম আৰু তাৰ দেউতাৰ নাম হ'ল কালাম। কিমান টকা পাইছে? 2 কোটিমান। সব জাল নোট 2 কোটি টকা উদ্ধাৰ কৰিল আমাৰ বৰগোলাৰ পৰা এই ৰাস্তাত উদ্ধাৰ কৰিছে। কি কাৰণে আনিছিল এই টকাখিনি? এই টকাটো বেলেগক দিব ঠকাব, মানে বিজনেছ। কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰা কেন্দ্ৰ কৰি মৰিগাঁৱৰ ভুৰাগাঁও কৌহতুলীত এটা অব্যাহত আছে চেপা উত্তেজনাৰ পৰিৱেশ। শনিবাৰে আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছিল একাংশ উদণ্ড যুৱকে। পথ দুৰ্ঘটনাৰ পিছত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে যোৱা আৰক্ষীক আক্ৰমণ কৰিছিল স্থানীয় কেইবাজনো যুৱকে। দুৰ্ঘটনা সংঘটিত কৰা দামপাৰত অগ্নিসংযোগ কৰিবলৈ যোৱা উত্তেজিত জনতাক বাধা দিছিলে আৰক্ষীয়ে। মৰিগাঁও আৰক্ষী উপস্থিত আছিল। ডাম্পাৰ জ্বলাই দিয়াত বাধা প্ৰদান কৰাৰ বাবে আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছিল একাংশ উদণ্ড যুৱক। আৰক্ষীৰে তৰ্কযুদ্ধ হৈছিলে, লগতে মাৰপিটত লিপ্ত হৈছিল আনকি কেইবাজনো যুৱকে। ইয়াৰ পিছতে অধিক উত্তপ্ত হৈ পৰে পৰিস্থিতি আৰু শনিবাৰে গেৰুৱা লোকনিৰ্মাণ পথত বালি কঢ়িওৱা ডাম্পাৰৰ দৌৰাত্মত খুন্দাত প্ৰাণ হেৰুৱাইছিলে 87-বছৰীয়া কন্যাণীয়ে। ডাম্পাৰৰ খুন্দাত শিশুটিৰ মৃত্যুৰ পিছতে ক্ষুব্ধ হৈ পৰিছিল স্থানীয় লোক। ঘটনাস্থলীত আৰক্ষীৰ বৃহৎ দল উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছিল মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ। লগতে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰখন এক্সকেভেটৰৰ সহায়ত তুলি থানালৈ আনিবলৈ খুজিছিল আৰক্ষীয়ে আৰু সেই সময়তে ডাম্পাৰখনত অগ্নিসংযোগৰ চেষ্টা কৰিছিল একাংশ উদণ্ড যুৱকে। কিন্তু আৰক্ষীয়ে বাধা প্ৰদান কৰাত আক্ৰমণৰ লক্ষ্য কৰি ল'লে উদণ্ড যুৱকৰ দলটোৱে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে কেইবাজনো যুৱকক। ভতিজিকে আমাৰ যাৰ ঘৰৰ মানুহ মৰিলে তাকতো দুখ লাগিব, সেইবিলাকত আমি খং উঠি যাওঁতে মোৰ ভাইটিক মাৰিছে আৰু দুজনমানক মাৰিছে, ইয়াক মাৰিছে, মোক মাৰিছে। কোনে মাৰিছে? পুলিচে মাৰিছে। পুলিচে মাৰিছে? ক'ৰ পুলিচে? এই ভুৰাগাঁও পুলিচ। ভুৰাগাঁও পুলিচে? মুখ্যমন্ত্ৰীজী, এনেকুৱা পাগলৰ নিচিনা ডাম্পাৰ চলাব, ইহঁতকে পুলিচ হেল্প কৰিব, গাড়ীৱালাক একো দুখী নিদিব, যাৰ ঘৰৰ মানুহ মৰিব তাকে মাৰিব, এইটো কি কৰ আইন বা কৰ যুক্তি? যাৰ ঘৰৰ মানুহ মৰিব তাকে পুলিচে মাৰিব, এইটো কৰ অধিকাৰ পালে? গাড়ী মালিক আছে, সিহঁতক ভালকৈ গাড়ী ডিছপ'ট নহ'ব, ভালকৈ জি চি বি লগাবি, এইবিলাক ক'ব পাৰে। আৰু যাৰ ঘৰত মানুহ মৰিছে, সিহঁতৰ ঘৰত 2-3টা মানুহ বিয়ছ হৈ আছে, এবাৰ খবৰ ল'ব আহিছিলে নেকি পুলিচে? হা, প্ৰশাসন ক'ত আছে? হা, এয়া পুলিচ হ'ল নেকি? এবাৰ আহিছিল নেকি ঘৰত? গাৰ্জেনৰ ঘৰত কি হৈছে মানুহ মৰি? খালী গাড়ী গাড়ীতে আছে, যাই লৈ তাত আমাক পোৱালি লাগে খালি, আৰু একো নালাগে শিৱসাগৰ জিলাৰ আমগুৰিৰ চামগুৰিত এটা অতি জঘন্য ঘটনা, এটা নৃশংস হত্যাকাণ্ড। পাষাণ পুত্ৰই জীৱন্তে জ্বলাই হত্যা কৰিছে বৃদ্ধা মাতৃক। কোলাংগাৰ পুত্ৰই ঘৰৰ চোতালতে খৰি জাপি জ্বলাই দিলে 60-বছৰীয়া মাতৃক। জীৱন্তে অগ্নিদগ্ধ হৈ প্ৰাণ হেৰুৱাবলগীয়া হৈছে বীণা গগৈ নামৰ মহিলাগৰাকীয়ে। মানস গগৈ নামৰ এই পাষণ্ডটোৰ নৃশংসতাৰ বলি হ'ল বীণা গগৈ ওৰফে মেলেঙনী নামৰ বৃদ্ধাগৰাকী। শনিবাৰে নিশা সংঘটিত সেই ভয়ানক ঘটনাটো, য'ত জীৱন্তে মাতৃক জ্বলাই হত্যা কৰিলে কোলাংগাৰ পুত্ৰই।
আৰু আমগুৰি আৰক্ষীয়ে নিশা গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পুত্ৰ মানস গগৈ দীৰ্ঘদিন ধৰি কুলাংগাৰ পুত্ৰই শাৰীৰিকভাৱে অত্যাচাৰ চলাই গৈছিল মাতৃক অত্যাধিক মদ্যপান কৰি মাতৃক নিৰ্যাতন চলাই অহা কুলাংগাৰ পুত্ৰই শেষত ঘৰৰ চোতালতে জ্বলাই দিলে জন্মদাতৃকে নিশা সংঘটিত এই শিহৰণকাৰী ঘটনাৰ পিছতে আমগুৰি আৰক্ষীক খবৰ দিয়ে স্থানীয় লোকসকলে আমগুৰি আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ গ্ৰেপ্তাৰ কৰে হত্যাকাৰী পুত্ৰ মানসক ইপিনে মাতৃ দিৱসৰ প্ৰাক নিশা শিৱসাগৰৰ আমগুৰিত কুলাংগাৰ পুত্ৰই জন্মদাতৃক জ্বলাই দিয়াৰ দৰে এটা জঘন্য ঘটনাই মানৱ সমাজক কিন্তু লজ্জানত কৰিছে লগতে অঞ্চলটোত এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এই ঘটনাটোৰ পিছতে থকা অৱস্থাত এজন বাইক আৰোহীয়ে মোৰ মানে আমাৰ নামঘৰ পৰিচালনাৰ আজি ভাওনা ৰিহাৰ্চেল কৰি থকা অৱস্থাত তেখেতে গৈ মোক মানে ক'লে সেই তাত একোৰা জুই জ্বলি আছে গতিকেলৈ আপুনি এবাৰ চেক কৰি আহক সি মই তেওঁক দুনাই প্ৰশ্ন কৰিছোঁ যে মানস এইটো কি কৰিছে তই বোলে মোৰ মা আক মাক বোলে মই জ্বলাই দিছোঁ কিয় জ্বলালি তই মাক নহয় বোলে মাৰ জ্বলাই দিছোঁ বোলে বোলে তই কিয় কাৰণে জ্বলালি মই জ্বলাই দিছোঁ ইমানে কোৱাৰ পাছত মই আৰু তৰ্ক নকৰি ৰিটাৰ্ণ ঘূৰি মই প্ৰশাসনক খবৰ দিছোঁ কাৰণ কিয় এটা এগৰাকী মাতৃক যেতিয়া নেকি এটা পুত্ৰই ইয়াত জ্বলাই দিছে কাৰণ বিভিন্ন ধৰণৰ ইয়াত মানুহ আছে সেই মানুহখিনি যাতে নফচক বুলি মই প্ৰশাসনৰ সহযোগত প্ৰশাসনক মই খবৰ দিলোঁ প্ৰশাসন আহিলে প্ৰশাসনৰ স্পটত পাইছে যে প্ৰশাসনে কি সিদ্ধান্ত কৰে প্ৰশাসনে কৰিব অন কেমেৰা দিন ডকাইতি গৰাকীক ভয় ভাবুকি দি দুৰ্বৃত্তই লৈ গৈ বিলাসী বাহন নিজকে টাটা মটৰ্ছৰ কৰ্মচাৰী বুলি চিনাকি দি দুৰ্বৃত্তই মদনলাল বিৰদান নামৰ লোকজনৰ চাৰিচকীয়া বাহনখন লৈ গৈছে দৃশ্য আমি কিছু দেখুৱাইছোঁ মহানগৰীৰ যোৰাবাটত 9 মে'ত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনাটো ইপিনে ঘটনা সন্দৰ্ভত যোৰাবাট আৰক্ষীয়ে এজাহাৰ গ্ৰহণ নকৰাৰো ভুক্তভোগীয়ে অভিযোগ তুলিছে বাহন লৈ যোৱা 3 দুৰ্বৃত্তৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ ভুক্তভোগী মদনলাল বিৰদাৰ क्या गाड़ी ले लिया गाड़ी से पैसे लिया टाटा मोटर का आदमी तुम टाटा मोटर का आदमी है ना गाड़ी को क्या नाम है तन ने दिया गाड़ी नहीं जाने देगा यही आएगा पुलिस आएगा नहीं इधर में तुम्हारा नाम क्या है नाम क्या है चलो थाने में तो यही आएगा पुलिस ये भी इसका क्या नाम है भैया आपका क्या नाम है टाटा मोटर का आदमी है कौन टाल ने दिया गाड़ी टाटा मोटर पुनिया से पुनिया से टाटा मोटर लगा पुनिया को बुला तुम लोग क्या कहते हैं तो वो ही धाव दे पैसे लेके चला गया है ये गाड़ी नंबर देखो अभी थाना में लेके जाएगा वो लोग गाड़ी छीन करके ले गया ना मेरा गाड़ी में डकैती किया गाड़ी ले लिया गाड़ी से पैसे लिया टाटा मोटर का आदमी तुम टाटा मोटर का आदमी है ना क्या नाम का क्या नाम है टाल ने दिया गाड़ी नहीं जाने देगा यही आएगा पुलिस आएगा नहीं इधर में तुम्हारा नाम क्या है नाम क्या है चलो थाने में तो यही आएगा पुलिस ये भी इसका क्या नाम है भैया आपका क्या नाम है टाटा मोटर का आदमी है कौन टाल ने दिया गाड़ी टाटा मोटर पुनिया से टाटा मोटर लगा पुनिया को बुला तुम लोग क्या कहते हैं पैसे लेके चला गया है ये गाड़ी नंबर देखो अभी थाना में लेके जाएगा वो लोग गाड़ी छीन करके ले गया ना এফালে আই পি এলৰ ৰোমাঞ্চকৰ খেল আৰু আনফালে অসম আৰক্ষীৰ আই পি এল জুৱাৰীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান চলিছে এইবাৰ আচলতে হোজাইত আৰক্ষীৰ জালত পৰিছে 8টাকৈ আই পি এল জুৱাৰী মোৰাঝাৰৰ দেৱস্থান অঞ্চলত আই পি এল জুৱাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলিছিল হোজাই আৰক্ষীৰ অভিযানত জালত পৰিছে জাকিৰ হুছেইন নিকুজ জামান মুনাফ আলী আলিম উদ্দিন ফয়জুল হক আনোৱাৰ হুছেইন চেলিম উদ্দিন আৰু ৰফিক উদ্দিন নামৰ জুৱাৰীকেইটা আই পি এলৰ খেলত নিতৌ লাখ লাখ টকাৰ বাজি লগা আহিছিল এই ধৃত জুৱাৰীকেইটাই 8 জুৱাৰী গ্ৰেপ্তাৰ কৰাৰ পিছতে আদালতত হাজিৰ কৰে আৰক্ষীয়ে ধৃত 8 জুৱাৰীক জেললৈ প্ৰেৰণ কৰিছে আদালতে কিন্তু বৰ্তমানেও হোজাইত চলি আছে আই পি এলৰ ৰমৰমীয়া জুৱা খেল আই পি এলৰ জুৱা আৰু জুৱাৰীৰ বিৰুদ্ধে কঠোৰ হোজাই আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান ধৃত 8 আই পি এল জুৱাৰীক লৈ ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ধাৰাবাহিকভাৱে আৰক্ষীৰ অভিযান অব্যাহত আছে বিভিন্ন ঠাইত এইবাৰ হোজাই আৰক্ষীৰ অভিযান ইয়াৰ সৈতে বিদায় লম নমস্কাৰ এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে
Strong মানে might and steel. Correct.